उनको जैसे ही कमेंट করব সকলে হুনকালে হুনকালে জয়েন হয়ে যাওক অনুসেজ এপারেল জর আজি 11:30 বজার লাইভলে সকলকে স্বাগতম জানালো মই অনুসেজা ভাগবতী অনামিকা বৈশ্য থ্যাংক ইউ থ্যাংক ইউ আজি মই লাষ্টৰ ফালে একচুয়ালি বহুতে মোক ৰিকুৱেষ্ট কৰি থাকে হেণ্ডলুম কালেকশ্যনৰ কাৰণে তো মই লাষ্টৰ ফালে হেণ্ডলুম কালেকশ্যন দুটা মানুহ দেখাম বেছি নহয় অলপমানে তো লাইভটো শেষলৈকে চাব গোটেইখিনি কালেকশ্যনৰ কাৰণে লাইভটো শেষলৈকে চাব প্ৰস্তুতি শইকীয়া থেংক ইউ এইটো দি দিব পাৰা আৰিফা প্ৰস্তুতি শইকীয়া গুড মৰ্ণিং ঠিক আছে জইন হৈ যাওক এটাতে কমেণ্ট কৰি দিব হৰি কলিতা গুড মৰ্ণিং কৃষ্ণা তালুকদাৰ বহুত ধুনীয়া লাগিছে থেংক ইউ থেংক ইউ হাই বা অংকিতা নেওক হাই লুকিং লাভলি ৰঞ্জুমণি দত্তা থেংক ইউ লাইটকেইটা দিছা ন গোটেইকেইটা আন্ধাৰ আন্ধাৰ কিয় লাগে মোক অনুজ অনামিকা বৈশ্য থেংক ইউ কুমুদ কাকতি নাইচ লুকিং বা থেংক ইউ ঠিক আছে মই স্টার্ট কৰি দিওঁ এইটো এইটো ইয়াৰ লগত বেছিকৈ আছে ন শেয়ার করে দিছো বা থ্যাংক ইউ প্রিয়ঙ্কা ফুকট হাই লক্ষ্মী বৰুৱা শৰ্মা হেল্ল' ঠিক আছে মই স্টার্ট করে দিও খুব ধুনিয়া ধুনিয়া কালেকশন রেড আর ডিজিটাল প্রিন্ট এটু লাস্ট পিস অ্যাভেলেবল আর রেড ডিজিটাল প্রিন্ট লাস্ট পিসে অ্যাভেলেবল আছে তো স্টক আউট হয়ে যাব এবার মই রিপিট দেখাই দিলো খুবই ধুনিয়া সুপার সফট কটন ডিজিটাল প্রিন্টের উপর আছে সুপার সফট কটন ডিজিটাল প্রিন্টের উপর আছে মো কাপড় হয়েছে নে বনায় কৃষ্ণা কাপড় হয়েছে আপনি এবার মোক হোয়াটসঅ্যাপত হাই দিয়ে দিব মই চেক করে দিম তেতিয়া এটু আহিব মেখেলা এটু আহিব মেখেলাখন আৰু চাদৰ আৰু এইটো আহিব ইয়াতে ব্লাউজৰ পিচটো কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 1380 বিৰাট ধুনীয়া ছুপাৰ ছফ্ট কটন ডিজিটেল প্ৰিণ্ট লাষ্ট পিচ এভেইলেবল 1380
আৰু এটো ৰেডটো অকমান ইয়াতকৈ লাইট দেই শেডটো, তে এক্সেক্ট ইমান ব্ৰাইট ৰে নামো। এইটো অকণমান শ্বেডটো লাইট কৰি কলিতা, থেংক ইউ, শ্বেয়াৰ কৰি দিয়ক। এটা শ্বেড লাইট আহিব দেই, ইয়াত যিমান ব্ৰাইট দেখিছে। 1380 ছুপাৰ চফ্ট কটন। আৰু আহিব শিফন এম্ব্ৰইডাৰী, নতুন নতুন কালাৰ আহিছে শিফনত, এম্ব্ৰইডাৰী নতুন নতুন কালাৰ আহিছে শিফনত, এম্ব্ৰইডাৰী হেভি ছুপাৰ চফ্ট শিফনৰ ওপৰত হেভি এম্ব্ৰইডাৰী। এইটো বেক চাইড চালে গম পাব, এম্ব্ৰইডাৰী কালাৰ খুব ধুনীয়া কালাৰ, চাওক খুবেই ধুনীয়া কালাৰ, খুব ধুনীয়া কালাৰটো, একদম লাইট এটা খুব ধুনীয়া কালাৰ, পুৰা ৰেডি কৰি দিয়া হ'ব এইটো, চাওক কালাৰটো খুব ধুনীয়া। এইবিলাক গোটেই এম্ব্ৰইডাৰী হয়, হেভি এম্ব্ৰইডাৰী, কালাৰটো বিৰাট ধুনীয়া। ইয়াৰ লগত আমি মেখেলাখন ছেটিনৰ দিছোঁ, ইয়াৰ লগত আমি মেখেলাখন অকণমান হেভি কৰি দিছোঁ, ছেটিনৰ দিছোঁ। ইয়াৰ লগত আমি মেখেলাখন য়েল্ল' কালাৰত দিছোঁ, ছেটিনত য়েল্ল'। য়েল্ল' কালাৰ, য়েল্ল' আৰু পিংক কালাৰ কম্বিনেশ্যনটো, এইটো মেখেলাটো ছেটিনত খুবেই ধুনীয়া কম্বিনেশ্যনটো, এই কাপোৰযোৰৰ এইটো খুব ধুনীয়া, চাওক মেখেলা ব্লাউজটো ছেটিনত আছে, খুবেই ধুনীয়া কম্বিনেশ্যনটো। এখন পুৰা চিলাই ৰেডি কৰা থাকিব, এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 2200। টু থাউজেণ্ড টু হাণ্ড্ৰেডত ল'ব পাৰিব ছেটিন মেখেলা, আৰু ইয়াৰ লগত আছে এখন ছুপাৰ চফ্ট এম্ব্ৰইডাৰী শিফনৰ চাদৰ, দহি গুঠি ৰেডি কৰা থাকিব। ওচৰৰ পৰা দেখাই দিছোঁ, খুবেই ধুনীয়া কাপোৰযোৰ, এইটো ল'ব পাৰিব। আচ্ছা এইখিনি মোৰ অকণমান জেগাটো এইখিনি গুচাই দিয়াচোন, কাপোৰযোৰ থ'বলৈ জেগা নাই, কাপোৰযোৰ তাৰমানে টেবুলখন অকণমান খালী কৰি দিয়া। এইটো দেখাইছোঁ, আৰু এটা আহিব, এইটো কালাৰ আছে হা, খুব ধুনীয়া কালাৰ, চাওক এইটো এটা পূৰ্ণিমা বড়ো, হেল্ল', খুব ধুনীয়া কালাৰ এটা, চাওক ছুপাৰ চফ্ট এম্ব্ৰইডাৰী শিফনৰ যোৰা, ছুপাৰ চফ্ট এম্ব্ৰইডাৰী শিফনৰ যোৰা, এইটো এটা খুবেই ধুনীয়া শিফন, মানে হেভি এম্ব্ৰইডাৰী শিফন, বেক চাইডটো দেখিলে এইটো গম পাব, বেক চাইডটোত এইটো আছে হেভি এম্ব্ৰইডাৰী শিফন হয়, পুৰা কমপ্লিট ৰেডি টু ৱেৰ থাকিব, হোম ডেলি, এইটো খুবেই ধুনীয়া, চাওক কাপোৰযোৰ এইকেইটা পিন্ধিবলৈও বহুত কমফৰ্টেবল হয়, আৰু হেভি এম্ব্ৰইডাৰীটোৰ কাৰণে এইটো পাৰ্টি ৱেৰো কৰিব পাৰে, খুবেই ধুনীয়া কালাৰটো। আৰু ইয়াৰ লগত আমি এইটো ৰাফলত ৰাখিছোঁ মেখেলা ব্লাউজ, ৰাফল ডিজাইনত য়েল্ল' কালাৰ কণ্ট্ৰাষ্ট দিছোঁ মেখেলা আৰু ব্লাউজটো, খুব ধুনীয়া, চাওক কম্বিনেশ্যনটো বিৰাট ধুনীয়া, ওচৰৰ পৰা চাওক এনেইবিলাক ডিজাইনবিলাক চেমে হয়, তো জাষ্ট কম্বিনেশ্যনটো মই ওচৰৰ পৰা দেখাই দিছোঁ, এইটো চি গ্ৰীণ টাইপৰ এটা খুব ধুনীয়া গ্ৰীণ দেই, এইটো এইটো খুব ধুনীয়া ইউনিক কালাৰ, এই কম্বিনেশ্যনটো আপোনালোকে ল'ব পাৰিব 2500, হেভি এম্ব্ৰইডাৰী ছিকুৱেঞ্চৰ লগত আছে মেখেলা ব্লাউজ ৰাফল, ৰেডি টু ৱেৰ থাকিব, হোম ডেলিভাৰী অসমৰ ভিতৰত ফ্ৰী থাকিব, বিৰাটেই ধুনীয়া হেভি এম্ব্ৰইডাৰী, গোটেই চাদৰখনৰ এইটো বেক চাইডটো দেখিলে গম পাব, হেভি এম্ব্ৰইডাৰী, চাওক চাদৰখনৰ বেক চাইডটো দেখিলে গম পাব, পুৰা এম্ব্ৰইডাৰী ছিকুৱেঞ্চ আছে, খুবেই ধুনীয়া কমফৰ্টেবল হয়, খুবেই ধুনীয়া, আৰু ইয়াতে য়েল্ল' কালাৰ ফ্লাৱাৰ ডিজাইন আছে কাৰণে আমি এম্ব্ৰইডাৰীখিনি য়েল্ল' কালাৰত আছে কাৰণে মেখেলা ব্লাউজ য়েল্ল' কৰি দিছোঁ, খুব ধুনীয়া, এক্সট্ৰিম কমফৰ্টেবল হয় আৰু লাইট ৱেইট, ইয়াতে ধুনীয়া, চাওক কালাৰ কম্বিনেশ্যনটো খুবেই ধুনীয়া ইউনিক একদম।
আৰুতে আহিব গ্ৰে কালাৰ, হেভি এম্ব্ৰইডাৰী গ্ৰে কালাৰ দেই, এইটো হেভি এম্ব্ৰইডাৰী শিফনৰ ওপৰত হেভি এম্ব্ৰইডাৰী গ্ৰে কালাৰ, খুবেই ধুনীয়া। চাওক গ্ৰে কালাৰত বিৰাট ধুনীয়া এম্ব্ৰইডাৰীটো, বিৰাট ধুনীয়া। এম্ব্ৰইডাৰীটো বিৰাটেই ধুনীয়া গ্ৰে কালাৰৰ ওপৰত আছে। আৰু ইয়াৰ লগত আমি মেখেলা ব্লাউজ ৰাখিছোঁ ছেটিনত, মেখেলা ব্লাউজ ৰাখিছোঁ ছেটিনত। চাওক গ্ৰে কম গ্ৰে কালাৰতে গ্ৰে কালাৰ ছেটিনত মেখেলা ব্লাউজ ৰাখিছোঁ। বিৰাট ধুনীয়া কম্বিনেশ্যন এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব, 2500 অনলি। হেভি এম্ব্ৰইডাৰীত আহিব চাদৰ, আৰু চাদৰৰ বেক চাইডটো চালে কম বেক স্মুথ হয়। হেভি এম্ব্ৰইডাৰীত আহিব 2500 অনলি, মেখেলা ব্লাউজটো থাকিব ছেটিনত। এইটো থাকিব ব্লাউজৰ পিচটো, খুবেই ধুনীয়া পাওঁ। এইটো ব্লাউজৰ পিচটো থাকিব আৰু এইটো থাকিব চাদৰখন। আহিব চাদৰখন ধৰিব পাৰিছেনে, বিৰাট ধুনীয়া কম্বিনেশ্যনটো, কালাৰটো বহুত বেছি ধুনীয়া। হেভি এম্ব্ৰইডাৰী ছিকুৱেঞ্চ গ্ৰে কালাৰ, হেভি এম্ব্ৰইডাৰী ছিকুৱেঞ্চ গ্ৰে কালাৰ, বিৰাট ধুনীয়া। চাওক মেখেলাৰ তলত যদি আমাক পটিটো দিব দিয়ে আমি দি দিম, যদি দিব নালাগে কয় আমি নিদিম। কমপ্লিট ৰেডি টু ৱেৰ থাকিব, হোম ডেলিভাৰী অসমৰ ভিতৰত ফ্ৰী থাকিব। গ্ৰে কালাৰ খুব ধুনীয়া কম্বিনেশ্যনটো, কাপোৰযোৰ একদম ক্লাছি লাগিব পিন্ধিলে, খুবেই ধুনীয়া। এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 2500 অনলি। শিফন আৰু ছেটিন কম্বিনেশ্যন, শিফন আৰু ছেটিনৰ কম্বিনেশ্যন। এইটো মেখেলাটো আহিছে নে, এইটো দি দিয়া না, আৰু এটা ব্লেক কালাৰ পাব ইয়াৰে, আৰু এটা ব্লেক কালাৰ পাব, ব্লেক পাব এটা হেভি এম্ব্ৰইডাৰী ছিকুৱেঞ্চ ব্লেক কালাৰ। ইয়াৰ লগত দুটা কম্বিনেশ্যন দেখাম আমি, হেভি এম্ব্ৰইডাৰী ছিকুৱেঞ্চ বিৰাট ধুনীয়া। চাওক ব্লেক কালাৰ চিফনৰ ওপৰত দেই, এম্ব্ৰইডাৰীখিনি চিফনৰ ওপৰত, খুবেই ধুনীয়া। আৰু ইয়াৰ লগত আমি মেখেলাৰ ব্লাউজটোতো হেভি এম্ব্ৰইডাৰী দিছোঁ, মেখেলাৰ ব্লাউজটোতো হেভি এম্ব্ৰইডাৰী দিছোঁ, বিৰাট ধুনীয়া। চাওক কম্বিনেশ্যনটো খুবেই ধুনীয়া কম্বিনেশ্যনটো, একদম ব্ৰাইট কম্বিনেশ্যন। এম্ব্ৰইডাৰী ছিকুৱেঞ্চ আছে ব্লাউজ আৰু মেখেলাটো, অৰেঞ্জ য়েল্ল' টাইপৰ এটা কম্বিনেশ্যন। চাওক পিন্ধিলে বিৰাট ধুনীয়া লাগিব। হাই বাহ ডলি সোণোৱাল, হেল্ল' পূৰ্ণিমা বড়ো, হেল্ল'। এইটো হেভি এম্ব্ৰইডাৰী ছিকুৱেঞ্চত মেখেলা আৰু ব্লাউজ আছে। বিৰাটেই ধুনীয়া কম্বিনেশ্যনটো, এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 2250, 2250 টকাত ল'ব পাৰিব। কমপ্লিট ৰেডি টু ৱেৰ, হোম ডেলিভাৰী ফ্ৰী অসমৰ ভিতৰত, পিন্ধিলে বহুত ধুনীয়া লাগিব কাপোৰযোৰ। 2250ত আপোনালোকে ল'ব পাৰিব, য়েল্ল' ব্লেক কম্বিনেশ্যন, অকণমান ইউনিক হয় কম্বিনেশ্যনটো, বিৰাট ধুনীয়া। চাওক য়েল্ল' ব্লেক কম্বিনেশ্যন খুবেই ধুনীয়া, খুবেই ধুনীয়া, পুৰা কাটা ষ্টিচ আছে। এইটো কলমকাৰী, কলমকাৰী প্ৰিণ্টত মেখেলা ব্লাউজ আছে, চাদৰখন হেভি, আৰু ইয়াৰ লগত আমি য়েল্ল' কালাৰৰ মেখেলা ব্লাউজ, একদম খুব লাইট ছিকুৱেঞ্চ আৰু এম্ব্ৰইডাৰী, হাইলাইটেড এম্ব্ৰইডাৰী দিছোঁ। আৰু যিটো আপোনালোকে কেৰি কৰিবৰ কাৰণে একদমেই পাতল পাব, আৰু কলমকাৰী মেখেলা ব্লাউজ থাকিব। চাদৰখনৰ কাৰণে কাপোৰযোৰ আৰু বহুত বেছি ইউনিক লাগিছে, 2250 টকাত এইযোৰ আপোনালোকে পাব, খুবেই ধুনীয়া। চাওক কম্বিনেশ্যনটো কলমকাৰী মেখেলা ব্লাউজ থাকিব, হাইলাইটেড এম্ব্ৰইডাৰী, গাতে এনেকে ছিকুৱেঞ্চ, মেখেলাৰ ছিকুৱেঞ্চখিনি ধৰিব পাৰিছেনে বাৰু, গোটেই গাতে এনেকে হাই, এই গোটেই হাইলাইটেড এম্ব্ৰইডাৰী ছিকুৱেঞ্চ আছে মেখেলা আৰু ব্লাউজ। এইটো আহিব চাদৰটো, ধুনীয়া ধুনীয়া কাপোৰ চাবলৈ আহি গ'লো হাজৰিকা, থেংক ইউ। খুব ধুনীয়া কাপোৰযোৰ, এইটো পুৰা কলমকাৰী মেখেলা ব্লাউজ, কলমকাৰী প্ৰিণ্টত আছে, আৰু এইটো আহিব আপোনাৰ চাদৰটো। আহি আছোঁ দেই অৰ্চনা বৰুৱা, হাই আহিছোঁ দেই, থেংক ইউ। এইটো 2250 টকাত এইযোৰ আপোনালোকে ল'ব পাৰিব, খুবেই ধুনীয়া। কলমকাৰীটোৰ লগত যেতিয়া ব্লেক চাদৰখন পিন্ধিব নহয়, বিৰাট ধুনীয়া লাগিব। আৰু গোটেই ছেটটোৱে এম্ব্ৰইডাৰী ছিকুৱেঞ্চ, এই মেখেলা এম্ব্ৰইডাৰীটো আৰু ছিকুৱেঞ্চ ৱৰ্কখিনি ধৰিব পাৰিছেনে নাই,
এইটো ধৰ মানে বেক সাইডটো চালে গম পাব, বেক সাইডে গোটেই স্টিচখিনি ওলাই থাকে, বেক সাইডে গোটেই স্টিচখিনি ওলাই থাকে, বেক সাইডে গোটেই স্টিচখিনি থাকে। তো এইটো ল'ব পাৰিব 2250 টকা। আৰু টি ৰয় হেল্ল' খুবেই ধুনীয়া কাপোৰযোৰ, 2250। তার মাজতে ব্ল্যাক অর্গেঞ্জা লাস্ট পিস আছে, মই এবাৰ দেখাই দিছো, লাস্ট পিস আছে, এইটো স্টক আউট হৈ যাব, ফটো লোৱা নহল কাইন্ডলি, লাস্ট পিস স্টক আউট হৈ যাব। ব্ল্যাক কালার অর্গেঞ্জা এটা মই পিন্ধিয়ে আছো হোয়াইটত, এটা মই হোয়াইটত পিন্ধিয়ে আছো। ব্ল্যাক কালার অর্গেঞ্জা খুব ধুনীয়া, চাওক এইটো চাদৰটো, পূর্ণিমা হাজৰিকা হেল্ল'। আৰু এইটো আহিব, এইটো আহিব মেখেলা ব্লাউজটো, গোটেই কাপোৰযোৰ সিকুয়েন্সত আছে, আৰু সিলভাৰ কালাৰ দহি দিয়া আছে, গোটেই কাপোৰযোৰ সিকুয়েন্সত আছে। মেখেলা ব্লাউজটো এইটো থাকিব, এইটো আহিব ব্লাউজটো, খুবেই ধুনীয়া সিকুয়েন্সটো, একদম কটনৰ ওপৰত ছুপাৰ চফ্ট সিকুয়েন্স, একদম একো ৰেচেজ নাহে, একো নাহে, ছুপাৰ চফ্ট সিকুয়েন্স, বিৰাট ধুনীয়া। ব্ল্যাক কালাৰ এই কাপোৰযোৰ আপোনালোকে একদম এক্সট্ৰিম কমফৰ্টেবল হ'ব, এক্সট্ৰিম কমফৰ্টেবল, চফ্ট। এইযোৰ বেক চাইডে একো নোলায়, বেক চাইডে একো গম নাপায়, বেক স্মুথ, লম লম বুলি ল'ব পৰা নাই। আৰু ঠিক ৰয় যেতিয়াই লয় মোক কৈ দিলে হ'লে, একো কথা নাই, লাইফটো সময় উলিয়াই চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। এইটো ল'ব পাৰিব 2500, খুবেই ধুনীয়া, 2500। আৰু এটা এইটো লাষ্ট পিচ এভেইলেবল, বিৰাটেই ধুনীয়া, এইটো চি গ্ৰীণ কালাৰত, খুব ধুনীয়া এটা। হাই অনি বৰা, হাই অনু কলিতা, হেল্ল' মেম, হেল্ল', বিৰাট ধুনীয়া এইটো এটা কম্বিনেশ্যন। আৰু ইয়াৰ লগত এইটো মেখেলা ব্লাউজ, এইটো লাষ্ট পিচ এভেইলেবল, ষ্টক আউট হৈ যাব তাৰপিছত। মেখেলা ব্লাউজ খুব ধুনীয়া, চাওক কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 2000 অনলি। মেখেলা ব্লাউজ এম্ব্ৰইডাৰী ছিকুৱেঞ্চ, মেখেলা আৰু ব্লাউজটো এম্ব্ৰইডাৰী ছিকুৱেঞ্চ আছে, খুবেই ধুনীয়া। ৰিজৱানা হুছেইন গুড মৰ্ণিং, খুবেই ধুনীয়া, চাওক এইটো এম্ব্ৰইডাৰী ছিকুৱেঞ্চ আছে গোটেই মেখেলা ব্লাউজটোত, খুব কমফৰ্টেবল হয়, বিৰাটেই ধুনীয়া কাপোৰযোৰ। এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 2000 অনলি, 2000 টকাত, খুব ধুনীয়া কাপোৰযোৰ, 2000 অনলি। আৰু এটা শিফন হাইলাই হেভি এম্ব্ৰইডাৰী শিফন, এইটো মেখেলা ব্লাউজ থাকিব এম্ব্ৰইডাৰী, এইটো কিন্তু মেখেলা ব্লাউজৰ কাৰণে বনোৱা হৈছে মেটেৰিয়েলটো, খুব ধুনীয়া, চাওক এখন আহিব মেখেলা হাইলাইটেড এম্ব্ৰইডাৰী, এখন মেখেলা থাকিব, হাই মানে চৰি হেভি এম্ব্ৰইডাৰী ছিকুৱেঞ্চৰ এখন মেখেলা, চাদৰখন দেখাই লওঁ প্ৰথম, ৰেডি টু ৱেৰ থাকিব, এখন চাদৰ থাকিব, হা এখন চাদৰ চি গ্ৰীণ কালাৰত, মোৰ কাপোৰযোৰ ভবাতকৈ বেছি ধুনীয়া দেই, থেংক ইউ ৰণি কলিতা, থেংক ইউ। সেইযোৰৰ পিছতেই পৰিয়ে বহুত মেছেজ আছে, সেই কাপোৰযোৰৰ বহুত স্ক্ৰীণশ্বট আছে মোৰ তাতে, এইটো মই বেলেগ কম্বিনেশ্যন ৰেডি কৰিছোঁ, সকলোৱে চাব পাৰিব। এইটো শিফনৰ চি গ্ৰীণ কালাৰ, গোটেই গাতে এম্ব্ৰইডাৰী, চি গ্ৰীণ কালাৰৰ গোটেই গাতে এম্ব্ৰইডাৰী, কালাৰটো বিৰাট মৰম লগা, গোটেই গাতে এম্ব্ৰইডাৰী, একদম লাইট চি গ্ৰীণ কালাৰ, খুবেই ধুনীয়া, চাওক কালাৰটো একজেক্ট এইটো কালাৰ, হা একদম চি গ্ৰীণ লাইট কালাৰ, ধুনীয়া কালাৰ। তাৰ লগত আমি একদম ইউনিক এটা আনকমন কম্বিনেশ্যন দিছোঁ, বটল গ্ৰীণ কালাৰ, হেভি এম্ব্ৰইডাৰী বটল গ্ৰীণ কালাৰ, চাওক মেখেলা ব্লাউজৰ কম্বিনেশ্যনটোৰ সৈতে চাদৰখন মানে ইমানেই মৰম লগা কম্বিনেশ্যনটো, বটল গ্ৰীণ কালাৰত দিছোঁ এইটো, মেখেলা আৰু ব্লাউজটো হেভি এম্ব্ৰইডাৰী ছিকুৱেঞ্চত থাকিব, দুটাৰে কম্বিনেশ্যনটো মই ওচৰৰ পৰা দেখাই দিছোঁ, এইযোৰ ল'ব পাৰিব। ২৫০০ টকাত এইযোৰ আপোনালোকে ল'ব পাৰিব, হেভি এম্ব্ৰইডাৰী ছিকুৱেঞ্চ আছে, গোটেই মেখেলা ব্লাউজ বটল গ্ৰীণ কালাৰত, আৰু এইটো আহিব ইয়াৰে চাদৰটো চি গ্ৰীণ, একদম ইউনিক এটা কম্বিনেশ্যন, মই কৈছোঁ নহয় আপোনাক, তাকে এইটো
খুব ধুনীয়া, এইটো হেভি এমব্ৰইডাৰী চিকুৱেন্স, আৰু এইটো চাদৰটো আহিব পুৰা চি গ্ৰীণ কালাৰ, বটল গ্ৰীণ আৰু চি গ্ৰীণ কালাৰ কম্বিনেশ্যন, বিৰাটেই ধুনীয়া। এইটো 2700ত ল'ব পাৰিব, বিৰাট ধুনীয়া হেভি এমব্ৰইডাৰী চিকুৱেন্স গোটেই কাপোৰযোৰ। হাত লৈ দেখাই দি আছোঁ, আহিব চাদৰটো চাওক, এইটো চাদৰটো আহিব বিৰাট ধুনীয়া, আৰু এইটো মেখেলা, এইটো মেখেলা আহিব, আৰু ইয়াৰে এইটো ব্লাউজৰ পিচ আহিব, বিৰাট ধুনীয়া কম্বিনেশ্যনটো। কাপোৰযোৰ আপোনালোকে 2700ত ল'ব পাৰিব, গোটেই কাপোৰযোৰ হেভি এম্ব্ৰইডাৰী চিকুৱেঞ্চ আছে, চাদৰখনো হেভি এম্ব্ৰইডাৰী আছে, মেখেলা ব্লাউজো পুৰা এম্ব্ৰইডাৰী চিকুৱেঞ্চ, কমপ্লিট ৰেডি টু ৱেৰ, হোম ডেলিভাৰী অসমৰ ভিতৰত ফ্ৰী থাকিব, বিৰাটেই ধুনীয়া কাপোৰযোৰ। আৰু এটা কথা মই কৈ থওঁ, যিসকলে কাৰোবাৰ এড্ৰেছত যদি দুটা পাৰ্চেল ডেলিভাৰী হৈছে এক্সট্ৰা, যদি বা হয় দুযোৰ কাপোৰ ধৰক ভুলতে গৈছে, আপোনালোকে এবাৰ গ'লে মোক জনাই দিলেই হ'ল, মেবি ডেলিভাৰী হ'বও পাৰে, বা কিজানি যদি হৈছেও কাৰোবাৰ এইটো জনাই দিব এবাৰ। যিসকল মোৰ লগত কাষ্টমাৰ আছে চবেই পালে জনাবই, মই জানো, কিন্তু মেবি ডেলিভাৰী হোৱা নাই, যদি হৈ গৈছে আপোনালোকে এবাৰ জনাই দিব, পোৱাৰ লগে লগে শ্বিপমেণ্টটো আমিয়ে ভৰিম, ৰিটাৰ্ণ লৈ আহিম। তো ঠিক আছে, তেনেহ'লে মনত ৰাখিব কথাটো, মোক যদি হৈছে ইন কেছ হোৱা নাই, চৰি হোৱা নাই হ'লেতো ক'লেই হয়, যদি হোৱা নাই হ'ব, ইন কেছ যদি হয় মোক এবাৰ জনাই দিলে হ'ল, শ্বিপমেণ্টটো আমি ভৰিম। এইটো কেতিয়াও নহয় যে দুযোৰ কাপোৰৰ শ্বিপমেণ্ট আপোনালোকে ভৰিব, আমি ভৰিম, বস্তুটো আমি ৰিটাৰ্ণ লৈ আহিম। কাৰ এড্ৰেছত গৈছে একজেক্টলি ধৰিব পৰা নাই, বেলেগৰ বুকিং আছিলে, তো কাইণ্ডলি এবাৰ চাই দিব। আমিতো যাৰ বুকিং আছিলে তেওঁক আকৌ বনাই পঠাই দিলোঁ, কিন্তু তাৰমানে এতিয়া দুযোৰ কাপোৰ কাৰোবাৰ এড্ৰেছত ভুলতে গৈছে, এক্সট্ৰা গৈছে তাৰমানে, তো সেইটো আপোনালোকে কাইণ্ডলি জনাই দিব। পালে এইটো আৰু এটা খুব ধুনীয়া ধুনীয়া কালাৰ কম্বিনেশ্যন আছে আজি, আৰু এটা শিফনৰ নতুন কালাৰ আহিছে, হট পিংক কালাৰ, হট পিংক কালাৰত চাওক, এইটো খুবেই ধুনীয়া চাদৰখন, হট পিংক কালাৰত চাদৰখন বিৰাট ধুনীয়া। ইয়াৰ লগত আমি হোৱাইট কালাৰ কম্বিনেশ্যন দিছোঁ, হোৱাইট কালাৰ চিকুৱেঞ্চত মেখেলা ব্লাউজ দিছোঁ, হোৱাইট কালাৰৰ চিকুৱেঞ্চত মেখেলা আৰু ব্লাউজৰ কাপোৰটো দিছোঁ, বিৰাটেই ধুনীয়া চাওক এইটো। মোৰ বগা কাপোৰটো ভালে, বেলেগক নিদিবা, মই ল'ম আকৌ, থৈছোঁ থৈছোঁ থৈ দিছোঁ, এইটো মই দেখুৱাই নাই আৰু, নাইও এইটো ষ্টক আউট, চ' মই এইটো চাইড কৰি ৰাখিয়ে দিলোঁ। আপুনি যিহেতু মিনিমাম এমাউণ্ট পে' কৰি থৈছে ন, মিনিমাম এমাউণ্টটো পে' কৰি থৈছে, তো সেইকাৰণে আমি মিনিমাম এমাউণ্ট পে' কৰিব কওঁ, বস্তুবিলাক তেতিয়া আমি চাইডেই কৰি দিওঁ। হেভি এম্ব্ৰইডাৰী চিকুৱেঞ্চ মেখেলা ব্লাউজ, তাই আছো পাপৰি শইকীয়া, থেংক ইউ। এইটো আহিব হেভি এম্ব্ৰইডাৰী চিকুৱেঞ্চত গোটেই মেখেলা আৰু ব্লাউজ আছে, কি খবৰ বা সুমন আহমেদ, ভালেই খবৰ, শ্বেয়াৰ কৰক, খুবেই ধুনীয়া। এইটো চাওক মেখেলা আৰু ব্লাউজটো হেভি এম্ব্ৰইডাৰী, অকণমানো ৱেট নাই, লাইট ৱেট হয়, আৰু ইয়াৰে আহিব একদম বেক স্মুথ, খুবেই ধুনীয়া চাওক, একো একদম মই হোৱাইটে পিন্ধি আছোঁ এতিয়া, কম্বিনেশ্যনটো নিশ্চয় গমেই পাইছে, হোৱাইট আৰু পিংক কালাৰ কম্বিনেশ্যন একদম মানে চব সময়তে, সকলো সময়তে ভাল লগা এটা কম্বিনেশ্যন হোৱাইট পিংক। এই কাপোৰযোৰ আপোনালোকে 2500ত ল'ব পাৰিব, বিৰাটেই ধুনীয়া, ছুপাৰ চফ্ট শিফনৰ ওপৰত, ডিজিটেল প্ৰিণ্টৰ চৰি এম্ব্ৰইডাৰী আছে, হাই পুৰা হেভি এম্ব্ৰইডাৰী, আৰু মেখেলা ব্লাউজো হেভি এম্ব্ৰইডাৰী চিকুৱেঞ্চ, পিংক আৰু হোৱাইট কালাৰ কম্বিনেশ্যন। হোৱাইট এণ্ড পিংক, হট পিংক দেই এইটো, আকৌ কৈছো এইটো হট পিংক দেই, কিয় যে ৰেড ৰেড দেখি নহয়, হট পিংক কালাৰ আৰু হোৱাইট কালাৰ কম্বিনেশ্যন, হট পিংক আৰু হোৱাইট কালাৰ কম্বিনেশ্যন দেই, পিংক আৰু হোৱাইট যে বিৰাট ধুনীয়া, ইয়াতে দেখাতকেও বেছি ধুনীয়া, পিংক এণ্ড হোৱাইট, গম পাইনে কালাৰটো, চাদৰ আৰু এইটো মেখেলা ব্লাউজ হেভি এম্ব্ৰইডাৰী, তো এই কাপোৰযোৰ আপোনালোকে 2500ত ল'ব পাৰিব। এটা ছেটিন খুবেই ধুনীয়া, এটা ছুপাৰ চফ্ট ছেটিন আছে, খুবেই ধুনীয়া, এটা ছুপাৰ চফ্ট ছেটিন, খুব ধুনীয়া চাওক, মোৰ কাপোৰযোৰ পাইছে নেকি ৰিটাবোৰ, আপোনাৰ কাপোৰযোৰ কোনযোৰ, আপোনাৰ কাপোৰটো পঠাইছোঁ, আৰু এযোৰ আপুনি বুকিং কৰি ৰাখি দিছে, আছে এভেইলেবল, আৰু কিবা বুকিং আছিলে নেকি বাইদেউ, এবাৰ মোক হোৱাটছএপত জনাই দিব।
খুবই ধুনিয়া। এটো আহিব চাদৰটো আৰু ইয়াৰে মেখেলা ব্লাউজটো আমি খুব ধুনিয়াকে বেবি পিংক কালাৰতে গোটেই সেটটো ৰেডি কৰি দিছোঁ। বেবি পিংক কালাৰতে গোটেই সেটটো ৰেডি কৰি দিছোঁ, পূজা চূজাত পিন্ধিবৰ কাৰণে বিৰাটেই ধুনীয়া হ'ব। চেটিনৰ ওপৰত এইটো পিংক কালাৰৰ খুবেই ধুনীয়া, চাওক কাপোৰযোৰ। খুবেই ধুনীয়া কাপোৰযোৰ, ব্লাউজটো খুব ধুনীয়াকে যদি চিলাই লয় কাপোৰযোৰ খুব ধুনীয়া লাগিব। মেখেলা ব্লাউজো চেম থাকিব দেই, ব্লাউজো চেম থাকিব। ষ্টক এভেলেবল থকালৈকে আমি দেখাই থাকো লাইভত, ষ্টক আউট হৈ গৈ যোৱাৰ পিছত বস্তুবিলাক আৰু বনোৱা নহয়। এইটো খুবেই ধুনীয়া, মেরুন কালার এক পিস লাস্ট পিস এভেলেবল। এটু স্টক আউট মেরুন কালার, হেভি এমব্রয়ডারি সিকুয়েন্স চাও, খুবই ধুনিয়া ডার্ক মেরুন কালার। এটু আহিব, খুবই ধুনিয়া গোটেই চাদরখন হেভি এমব্রয়ডারি সিকুয়েন্সত আছে, চাও বিরাট ধুনিয়া এমব্রয়ডারি খিনি, গোটেই চাদরখন এনেকে এমব্রয়ডারিত আছে। আর এটু সিফনের উপর হেভি এমব্রয়ডারি, আর ইয়ার লগত আহিব এখন মেখেলা আর ব্লাউজটো, টফেটা সিল্কত আছে, খুবই ধুনিয়া। 2200 টফেটা সিল্কত আছে, বিরাট ধুনীয়া। বা মেখেলাটো আমি টফেটা সিল্কত দিছো, 2200 খুবই ধুনীয়া। ইয়ার লগত টফেটা সিল্কতে ব্লাউজটো থাকিব, ব্লাউজটো দি আছো। মেরুন এটো ডার্ক মেরুন দে, লাইট যেন লাগিছে, এক্সাক্টলি এটো যেটো কালার সেটো কালারে ডার্ক মেরুন কালার। আর এটো আহিব মেখেলা ব্লাউজৰ পিসটো, খুব ধুনীয়া চাও, টফেটা সিল্কত এটো কম্বিনেশনটো খুবই ধুনীয়া, খুবই ধুনীয়া কম্বিনেশনটো। এই কাপোৰযোৰ আপোনালোকে লব পাৰিব 2200 অনলি, টফেটা সিল্ক আৰু মেরুন, যো খুব মৰম লগা কালাৰটো। এইটো কিন্তু ডার্ক মেরুন, হ্যাঁ আছে অকমান রেড রেড লাগিছে, বাট ডার্ক মেরুন কালার। স্টক আউটে হয়ে গেছে না? আর এটা সিম্পলের ভিতর আছে পার্পল কালার, পার্পল এন্ড পিঙ্ক কালার কম্বিনেশন, সিম্পল এনে নর্মাল ইউজ করবো কারণে ভাল, এগুলো খুবই ধুনিয়া। পার্পল আর পিঙ্ক কালার সব খুব ধুনিয়া কম্বিনেশন। ইয়ার লগত এখন মেখেলা থাকিব, এখন মেখেলাখন বিরাট ধুনিয়া। আর ইয়ার লগত আহিব এটু ব্লাউজৰ পিসটো, এটো আহিব ব্লাউজৰ পিসটো, খুবই ধুনিয়া কম্বিনেশনটো। এই কাপোৰযোৰ আপোনালোকে লব পাৰিব 1350, 1350, সিম্পল হয় 1350 শিফন। ও এটো আহি আছে ন, এপিস এপিস লাস্ট পিস ওলাইছে, এটা পিস বহুতে সুধিছিল কিন্তু কোনে কোনে সুধিছিল এক্সেক্টলি মনত নাই। তো এইটো আকৌ বেক ইন স্টক হৈছে, যিসকলে সুধিছিল যদি চাই আছে এক পিছে এভেলেবল, এইটো এক পিছে এভেলেবল। এইটো একচুয়েলি গম নোপোৱাকে এইটো ৰখিছিল, তো এইটো মই নাই বুলিয়ে ক'লো সুধোতে, তো কিন্তু এইটো আছে দেই, এক পিছ এভেলেবল আছে। খুব ধুনীয়া লাইট এটা একদম লেভেণ্ডাৰ টাইপৰ কালাৰত আমি ডাৰ্ক পাৰ্পলৰ মেখেলা ব্লাউজ দিছোঁ, 2200, বিরাট ধুনিয়া কম্বিনেশন টু কাপোৰযোৰ, 2200 বিরাট ধুনিয়া। মোৰ নহয় মোৰ কাপোৰযোৰ পাইছে নেকি বুজা নাই, কি আপোনাৰ কাপোৰ মই বুজি পোৱা নাই বাইদেউ, আপোনাৰ লগত মই হোৱাটছএপত কথা পাতিম। আপোনাৰটো বাকী কিছু পঠোৱাই হৈছে, এযোৰ আপুনি যিযোৰ এযোৰ পঠিওৱা নাই, হোৱাইট ৰেডযো পঠিওৱা নাই, হোৱাইট ৰেডযো যাবহে, হোৱাইট ৰেডযো যাবহে। আপুনি এড্ৰেছটো চেম এড্ৰেছেইটো দিব লাগিব, আপুনি এবাৰ মোক, মই আপোনাৰ লগত লাইভটো হেৰি কৰি কথা পাতি আছোঁ, ফোন কৰিম আপোনাক। এইটো আহিব খুব ধুনীয়া পাৰ্পল,
সৰি লাইট লেভেণ্ডাৰ টাইপৰ এটা কালাৰ হয়। আৰু ইয়াৰ লগত আহিব এইটো মেখেলা ব্লাউজ, বিৰাট ধুনীয়া কম্বিনেশ্যনটো, 2200 অনলি, বিৰাটেই ধুনীয়া, খুবেই ধুনীয়া এই কাপোৰযোৰ, আপোনালোকে 2200ত ল'ব পাৰিব। একদম ইউনিক কালাৰ হয়, শিফন, এইটো বেক ইন ষ্টক, খুব বলিয়া মেখেলাখন, মেখেলাখন যে উলিয়াইছো, মেখেলাখন এবাৰতো উলিওৱা নাই জানো, এইটো আহিব শিফন, খুব ধুনীয়া শিফনত, এইটো বেক ইন ষ্টক, এইটো আহিব শিফনত চাদৰটো, আৰু এইটো আহিব মেখেলা ব্লাউজটো, চাওক খুবেই ধুনীয়া কাপোৰযোৰ, মেখেলা, এইটো আহিব মেখেলা আৰু ব্লাউজটো, খুবেই ধুনীয়া কাপোৰযোৰ, এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব। 1580, 1580, বিৰাট ধুনীয়া, চাওক কাপোৰযোৰ শিফনৰ, খুবেই ধুনীয়া, ছুপাৰ ছফ্ট, ৱাও কালেকশ্যন বা থেংক ইউ, ছুপাৰ ছফ্ট শিফনৰ লগত ছুপাৰ ছফ্ট মেখেলা ব্লাউজ থাকিব, খুবেই ধুনীয়া কম্বিনেশ্যনটো, আপোনালোকে 1580, 1580ত ল'ব পাৰিব। বিৰাট ধুনীয়া কম্বিনেশ্যন, একদম এটা অৰেঞ্জ টাইপৰ কালাৰ হয়, আর এটা পিচ কালার, পিচ কালারের শিফন, পিচ কালারের শিফন হয়, এটু এটা পিচ কালারের লগত আইব, এটু মেখেলা ব্লাউজ, স্ট্রেচেবল মেখেলা ব্লাউজ, এইটা আকো ব্যাক ইন স্টক, স্ট্রেচেবল মেখেলা ব্লাউজ, পিচ কালার, এটু কোন যে সকলে বুকিং করে সোনকালে সোনকালে জানাবো, এটু আকো ব্যাক ইন স্টক হয়েছে, রাফল ডিজাইনত পিচ কালারের মেখেলার ব্লাউজের সাদর লগত মেখেলা ব্লাউজ থাকিব, স্ট্রেচেবল, তো আহিব 2500, এইটো আহিব এটা কটনৰ ওপৰত হেভি ডিজিটেল প্ৰিণ্ট, কটনৰ ওপৰত হেভি ডিজিটেল প্ৰিণ্ট মেখেলা ব্লাউজ, এইটো লাষ্ট পিছে এভেইলেবল হ'ব, মেখেলা আৰু ব্লাউজ থাকিব, এইটো খুবেই ধুনীয়া কাপোৰযোৰ, আৰু ইয়াৰ লগত থাকিব এইটো ব্লাউজটো, এই কাপোৰযোৰ আপোনালোকে 1750ত ল'ব পাৰিব, খুব ধুনীয়া কম্বিনেশ্যনটো, 1750, এইটো বেক, এইটো লাষ্ট পিছে এভেইলেবল, 1750, বেবি পিংক শিফন, এইটো বহুতে সুধি আছিল, আকৌ আহিছে বেবি পিংক শিফন আহিছে, কিন্তু লিমিটেড পিছে আছে, আকৌ ৰেডি কৰিছোঁ, ধুনীয়া লাগিছে কাপোৰযোৰ, থেংক ইউ, বেবি পিংক শিফন, লাইট বেবি পিংক, ইয়াৰ লগত আমি মেখেলা ব্লাউজটো কণ্ট্ৰাষ্ট কৰি দিছোঁ, খুবেই ধুনীয়া, চাওক মেখেলা আৰু ব্লাউজটো বিৰাট ধুনীয়া, এইটো বেক ইন ষ্টক 1350ত ল'ব পাৰিব, এইটো বেক ইন ষ্টক যদিও দুপিচ মানহে এভেইলেবল আছে, 1350, বিৰাট ধুনীয়া বেবি পিংক শিফন, 1350ত ল'ব পাৰিব, ছুপাৰ ছফ্ট শিফন, আৰু আহিব ৰেড হোৱাইট, ৰেড হোৱাইট কম্বিনেশ্যন, খুব ধুনীয়া, চাওক মেখেলা চাদৰযোৰ বিৰাটেই ধুনীয়া, ৰেড আৰু হোৱাইট কালাৰ কম্বিনেশ্যনত চাদৰখন খুব ধুনীয়া, চাওক চাদৰখন আহিব, চাদৰখন ৰেড আৰু ব্লেক কালাৰ কম্বিনেশ্যন, গ্ৰে আৰু ৰেড কালাৰ কম্বিনেশ্যন, খুবেই ধুনীয়া এইটো মেখেলাটো, আৰু ইয়াৰ লগত আছে মেখেলাটো, এখন আহিব মেখেলাৰ, খুবেই ধুনীয়া, চাওক মেখেলাখন, এই কাপোৰযোৰ ইয়াৰে, এইটো আপোনালোকে ল'ব পাৰিব,
1600 50 টেটু লব পাৰিব বিৰাট ধুনিয়া সা কম্বিনেশনটো 1650 টেটু বিৰাটে ধুনিয়া কম্বিনেশনটো কাপোৰ জৰ ইয়াৰে ব্লাউজ পিছটো হেভি হ'ব ব্লাউজ পিছটো মেখেলা পটিটো দৰে সেম হ'ব ব্লাউজ পিছটো মেখেলা পটিটো দৰে সেম হ'ব ब्लाउज पीस तो ब्लाउज पीस तो कपड़ जो खुबे धुनिया कपड़ जो 1650 लो पार से मैं हैंडलूम कलेक्शन खि देखा दूँ बहुते सी थके हैंडलूम कलेक्शन खि कथा और मैं एक बस देखा ल और एजोर एजोर कॉफी कलर सिंपल है बिराट धुनिया कॉफी कलर खूबे धुनिया कपड़जोर ए कपड़जोर लास्ट पीसे अवेलेबल आसे कॉफी कलर खूब धुनिया सा तो अपना 1500 लोब पारिबो हेवी ब्लाउज बिराट धुनिया कपड़जोर खादी सिल्क पटी तो आज विराटे धुनिया कपड़जोर और ये डबल पटी डबल थको ब्लाउज पीस तो खूब धुनिया सा कपड़ एजोर तो अपना लो पार 1500 1500 कॉफी कलर फिफ्टीन हाण्ड्रेड लो पार मोर निचि सेम डिजाइन जो बेलेगक फटो लगे थका देखे बेलेगे जो पोस्ट शेयर कर देखे और ह्वाट्सएप जो प्राइस बेसिक कई दु तीन गुण प्राइस कोई मोर रिसेलर बुली नहय रिसेलर तो टैग थाकिबो किबा थाकिबो किन्तु अननोन पर्सने जो शेयर कर देखे काइंडलि स्क्रीनशॉट कल मोले बहुते पठाइछे रिसेलिंग मैं एकदम नकरो एतिया तो दुई एगराकी कोनबाय सेल करे तेलके पारमिशन लय करे विदाउट पारमिशन फटो लगाले किन्तु हेतु आपना लोके मैंने कि जो जीपे नम्बर सम्बर दी पे पीछे पेमेंट कर ले मूक कल तो नब तो सोने एकदम केयरफुल हेंडल जाते सेम स्टिकार मारि थका मानने कि कह आसो जी अनविश्वास टेग थे तक जो बेलेग स्टिकार मारि थोड़ा देखे सीट अपना के पार्चेज नक जो ताते टेग थे शर्ट टेग थ डांगर टेग थ टेग जो क्या लिखा थके क्या आखरे लिखा थके बेलेग कथा जो फुल स्टिकार एक लगे टेग तो ढाक पे कपड़ शेयर कर फ्रड है ये चाय लगभग कितनी अपना सरक क्या लिखा थके लब पड़े शर्ट टेग तो लब पड़े और कि टेग तो ढाक चेस्ा कर गम पाओ जेनुइन न निजर नाम कोनोबा लिखा थाकिलो बेलेग कथा किन्तु बधरक मोरे शर्ट टेग थाके रिसेल करे किन्तु जदि ताते स्टिकार मरा थाके टेगटो ढाकिबो चेष्टा करे तेतिया गम पाबो एतु फ्रड हय ठीक आछे हेन्डलूम कलेक्शन खिनि मय देखाउ एटा रंगा खूब धुनिया कलेक्शन पाइ स्टार्ट करिलु हेन्डलूम एटा खूब धुनिया रंगा कलेक्शन पाइ स्टार्ट करिलु हेन्डमेड स्टेपल कटन जुरा खूब धुनिया खूबै धुनिया सा मिसिंग डिजाइनर आचल आछे खूबै धुनिया कापुर जु चादर खन सा एखन आहिबो चादर खन